হয় আপোনালোক গম পায় প্ৰত্যেক বছৰে বাৰিষাৰ সময়ত এইটো যিটো সময় এই সময়তে কিন্তু ব্ৰহ্মপুত্ৰ নদী আমাৰ ইয়াত পুৰা মানে গৰা খহাই থাকে। প্ৰত্যেক বছৰেই আমি ইয়াৰ বিভিন্ন দল সংগঠন তথা স্থানীয় ৰাইজে আমি বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষ চৰকাৰ তথা স্থানীয় বিধায়কক আমি বাৰম্বাৰ আমি স্মাৰকপত্ৰৰ জৰিয়তে প্ৰতিবাদী কাৰ্যসূচী লৈ আমি জনাই থাকোঁ, কিন্তু চৰকাৰে কোনো ধৰণৰ ভূক্ষেপ নকৰে। চৰকাৰে ইয়াত আমাক সংখ্যালঘু এলেকাত এলেকাখিনি গোটেই আমাৰ ব্ৰহ্মপুত্ৰ আমাৰ বিশ্বনাথ বুলি নহয় গোটেই অসমতে মাহী আহিৰ চকুৰে আমাক চায়। সেইকাৰণে আমাৰ এই আমাৰ ইয়াৰ যিখিনি কাম বহুত মানে অসমত যিখিনি জেগাত গৰাখহনীয়াৰ কোনো কাম নাই সেইখিনি জেগাত চৰকাৰে কিন্তু এই নদীৰ কাম গৰাৰ কাম কৰি আছে। কিন্তু আমাৰ বিশ্বনাথত এইটো এটা স্পৰ্শকাতৰ এলেকা, এইটো আমি যদি আমাৰ ইয়াত যদি মাথাউৰিটো ভাঙি যায় কমচে কম 50,000 মানুহ বানৰ কবলত আহি যাব। 2012তকৈ ভয়ংকৰ বানপানী আমাৰ ইয়াত হ'ব। বৰ্তমান গোটেই অসমত প্ৰায় 50,00,000 মানুহ বানৰ কবলত পৰি আছে, কিন্তু চৰকাৰে এনেকুৱা কোনো ধৰণৰ হেৰি ভূক্ষেপ নাই, চৰকাৰৰ কোনো ধৰণৰ পদক্ষেপ লোৱা নাই। দিনে নিশাই খালি চৰকাৰখনে চেলফিৰ চৰকাৰ হৈ আছে। চৰকাৰে খালি অকল য'তেই যায় পানীত খোজকঢ়া ফটো, অমুকত বহি থকা ফটো, তেনেকুৱা ধৰণৰ ফটো চৰকাৰে শ্বেয়াৰ কৰি ভাল পায়। চৰকাৰে কামে কাজে কিন্তু আমি দেখা নাই। আমি আমাৰ বিশ্বনাথত যিজন অভিযন্তা আছে সেইজন অভিযন্তা অসমৰ ভিতৰত চতুৰ এজন অভিযন্তা। আমাৰ যোৱাবাৰ যিবাৰ আমাৰ অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আমাৰ ইয়ালৈ আহিছিলে, তেখেতক আমি ৰাইজে আমি আমচুৱে ৰাইজে জনাবলৈ বিচাৰিছিলোঁ যে ইয়াত কেনেকুৱা ধৰণৰ গাফিলতি হৈ কাম হৈ আছে। কিন্তু তেখেতে তেখেতৰ কিছুমান বিজেপিৰ এজেণ্ডা মানুহ লৈ আহি তেখেতে আমাক ইয়াত মন্ত্ৰী মহোদয়ক ডাইৰেক্ট কথা কোৱাৰ পৰা আমাক বঞ্চিত কৰি ৰাখিলে আৰু তেখেতে মিছা কথা কৈ কৈ মন্ত্ৰী মহোদয়ক ইয়াৰ পৰা নদীত খেদালে। কিন্তু মই মাননীয় মন্ত্ৰী পীযুষ হাজৰিকাক এটা অনুৰোধ জনাওঁ, আপুনি গোটেই অসমৰ বান মন্ত্ৰীও হয় কিন্তু আমাৰ বিশ্বনাথৰ অভিভাৱক মন্ত্ৰী হয়, আপুনি আমাক আমাৰ সংখ্যালঘু এলেকা হ'ল বুলি আমি কি মানুহ নহয় নেকি? আপুনি আহক, আহি আমাৰ এই নদীৰ স্থানীয় সমস্যাখিনি আমাৰ যিটো সমস্যা এই সমস্যা আপুনি সমাধান কৰক, নহ'লে অকল ইয়াত আমিয়ে নাযাম, বহুত সম্প্ৰদায়ৰ মানুহ আছে ইয়াত, চবেই যাব।